কৃষ্ণ শ্রীমন্ত শঙ্কর হরি ভকতর জানা যে নকল্পতরু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু ৰাম তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু কৃষ্ণ ওম নমো ভগৱতে বাসুদেবায় ওম নমো ভগৱতে বাসুদেবায় ওম নমো ভগৱতে বাসুদেবায় পৰম কৃপালু বাপ বান্ধৱ ভকত বৈষ্ণৱ আই মাতৃ সমস্ত আপোনালোক সমস্তলৈকে প্ৰণিপাত জনাই আমি ধাৰাবাহিকভাৱে আগবঢ়াই অহা ভাগৱত পাঠৰ দ্বাদশ খণ্ডটিলৈ আপোনাসবৰ ওচৰত উপস্থিত হৈছোঁহি। যোৱা খণ্ডটিত প্ৰথম স্কন্ধৰ দ্বিতীয় অধ্যায় অশ্বত্থমাৰ শিৰোমণি কটাৰ দুলৰী ভাগৰ কৌৰৱ ৰাজাৰ প্ৰীতি সাধু বুলি অশ্বত্থমা মহামানি পাঞ্চালীৰ পঞ্চ পুত্ৰৰ হীৰক কাটিয়া যোগাইলা আনি মহাৰথী অশ্বত্থমাই কৌৰৱ ৰজাৰ প্ৰীতি সাধু বুলি অৰ্থাৎ কৌৰৱ ৰজাক ভালৰি লগাওঁ বুলি পাঞ্চালীৰ মানে দ্ৰৌপদীৰ পাঁচটি পুত্ৰৰ মূৰ কাটি আনি দুৰ্যোধনৰ আগত দিলেহি। আজি তাৰ পাছৰ পদৰ পৰা আৰম্ভ কৰিব বিচাৰিছো। কৃষ্ণ পদ ৰাম বংশ ছেদ দেখি দুখে দুৰ্যোধনে দ্ৰোণীক পাৰিলা গালি কদৰ্থি মাৰিবে মোকে ভীমে বুলি মৰিলা মাথায়া পালি শুনিয়া দ্ৰৌপদী পুত্ৰ পাঞ্চ গুটি কাটিলা দ্ৰোণী নিদ্ৰাত কেনো হিথিৰ হিয়া দুই চিৰ ভৈলা যে নবজ্ৰ পাত বংশ ছেদ দেখি দুখে দুৰ্যোধনে দ্ৰোণীক পাৰিলা গালি কদৰ্থি মাৰিবে মোকে ভীমে বুলি মৰিলা মাথা আফালি। অৰ্থাৎ কুৰুক্ষেত্ৰ যুদ্ধত কৌৰৱ বংশৰ ভাতৃ নাতিপুতিলৈকে মৰি বংশ শেষ হোৱাৰ পিছত পাণ্ডৱ পক্ষৰো অৰ্থাৎ একে গোষ্ঠীৰ উত্তৰাধিকাৰী পাঁচ পুত্ৰকো মূৰ কাটি বধ কৰাৰ কাৰণে দুৰ্যোধনে দ্ৰোণীক অৰ্থাৎ অশ্বত্থমাক বহুত গালি পাৰিলে আৰু ক'লে এতিয়া মোক ভীমে নিন্দা কৰি গালি পাৰি মাৰিব বুলি। সেইবুলি কৈ দুৰ্যোধনে নিজেই মূৰ আচাৰি মৰি থাকিল। শুনিয়া দ্ৰৌপদী পুত্ৰ পাঞ্চ গুটি কাটিলা দ্ৰোণী নিদ্ৰাত হুকে নুহি থিৰ হিয়া দুই চিৰ ভৈলা যেন বজ্ৰপাত। দ্ৰোণী অৰ্থাৎ অশ্বত্থমাই নিদ্ৰাত থকা দ্ৰৌপদীৰ পাঁচটি পুত্ৰক শিৰচ্ছেদ কৰিলে বুলি শুনি
দ্রৌপদীয়ে শোকত বজ্রপাত হৈ তেওঁৰ হিয়া দুফাল হোৱা যেন অনুভৱ কৰিলে। পৰম শ্ৰদ্ধাৰ বাপ বান্ধৱমস্ত, এই পদফাকিত দ্রৌপদীৰ কথা যিহেতু ওলাইছে, গতিকে দ্রৌপদীৰ বিষয়ে কিছু জানো আহকচোন। তেওঁনো কোন, তেওঁৰ পঞ্চপতি লাভৰ কাৰণনো কি? আপোনাক সকলোৰে জ্ঞাত দ্রৌপদী পাঞ্চাল দেশৰ ৰজা দ্রৌপদৰ কন্যা। পাঞ্চাল দেশৰ ৰজাৰ কন্যা কাৰণে তেওঁ পাঞ্চালী নামেৰেও জনাজাত। দ্রৌপদ ৰজাই সন্তানৰ কামনাৰে এটি যজ্ঞ কৰিছিল। সেই যজ্ঞৰ অগ্নিৰ মাজৰ পৰা দুটি সন্তান জন্ম হৈছিল, তাৰে এজন পুৰুষ আৰু এগৰাকী নাৰী। পুৰুষ সন্তানটিৰ নাম ধৃষ্টদ্যুম্ন আৰু নাৰীগৰাকী হ'ল দ্রৌপদী। যজ্ঞৰ পৰা জন্ম হোৱাৰ কাৰণে দ্রৌপদীক যজ্ঞসেনী নামেও মতা হয়। এতিয়া কথা হ'ল, এই দ্রৌপদীৰ পাঁচজন পতি হোৱাৰ কাৰণ কি? শাস্ত্ৰৰ মতে দেৱতাসকলৰ গুৰু বৃহস্পতিয়ে যেতিয়া দেৱতাসকলক ত্যাগ কৰিছিল, তেতিয়া দেৱতাসকল শ্ৰীহীন হৈছিল, অৰ্থাৎ শক্তি বল বীৰ্যহীন হৈছিল। সেই সুযোগতে অসুৰসকলে দেৱতাসকলক আক্ৰমণ কৰিছিল। দেৱতাসকলৰ নিজ স্থান অক্ষুণ্ণ ৰাখিবৰ বাবে দিহা পৰামৰ্শ দিবলৈ গুৰু নোহোৱাত বিপদত পৰি দেৱতাসকলে ব্ৰহ্মাৰ পৰা উপদেশ বিচৰাত ব্ৰহ্মাই ঋষিত্ৰষ্টাৰ পুত্ৰ ত্ৰিখিৰাক দেৱতাসকলৰ গুৰু হ'বৰ বাবে অনুৰোধ কৰিব ক'লে। ত্ৰষ্টা পুত্ৰ ত্ৰিখিৰাক বিশ্বৰূপ বুলিও কোৱা হয়। সেই ত্ৰিখিৰা বা বিশ্বৰূপেই দেৱৰাজ ইন্দ্ৰক নাৰায়ণ কবচ মন্ত্ৰও দিছিল। যদিও বিশ্বৰূপে ইন্দ্ৰক নাৰায়ণ কবচ দি অজেয় কৰি তুলিছিল, তথাপি ইন্দ্ৰই পতা যজ্ঞত এই বিশ্বৰূপে যজ্ঞৰ আহুতিৰ ভাগ অসুৰসকলৰ বাবেও অৰ্পণ কৰিছিল। তাকে দেখি ইন্দ্ৰৰ খং উঠিল। সেই খঙতে ইন্দ্ৰই বিশ্বৰূপৰ ডিঙি কাটি শিৰচ্ছেদ কৰি বধ কৰিছিল। শিৰচ্ছেদ কৰি গুৰু বিশ্বৰূপক বধ কৰাৰ কাৰণে ইন্দ্ৰৰ ব্ৰহ্মহত্যাৰ পাপ লাগিছিল, ফলত দেৱৰাজ ইন্দ্ৰৰ শক্তি হানি হৈছিল। অধৰ্ম আচৰণৰ বাবে ইন্দ্ৰৰ সুশাসন সম্বন্ধীয় তেজ ধৰ্মত প্ৰৱেশ কৰিছিল। আনহাতে ত্ৰষ্টা প্ৰজাপতিয়ে পুত্ৰ ত্ৰিখিৰাৰ মৃত্যুৰ খবৰ পাই অত্যন্ত ক্ৰোধিত হৈ তেওঁ মহাক্ৰোধেৰে মূৰৰ জোতাৰ পৰা এডাল চুলি ছিঙি ত্ৰিভুৱনৰ লগতে ইন্দ্ৰয়ো মোৰ শক্তি দৰ্শন কৰক বুলি চুলি যজ্ঞৰ অগ্নিত নিক্ষেপ কৰিছিল। সেই যজ্ঞৰ অগ্নিৰ পৰাই মহাশৰীৰ ধাৰণ কৰা এটি অসুৰৰ জন্ম হ'ল। সেই অসুৰৰ নামেই বিত্ৰাসুৰ। ইন্দ্ৰক বধ কৰিবৰ বাবে ত্ৰষ্টামুনিয়ে সেই মহা অসুৰৰ জন্ম দিছিল। সেই কথা শুনি ইন্দ্ৰই মনত ভীষণ ভয় পাইছিল। ইন্দ্ৰই ভয়তে বিত্ৰাসুৰৰ লগত সন্ধি স্থাপন কৰিবলৈ মৰিচি আদি সপ্তৰ্ষিগণক বিত্ৰাসুৰৰ ওচৰলৈ প্ৰেৰণ কৰিছিল। ইন্দ্ৰই প্ৰেৰণ কৰা সপ্তৰ্ষিৰ কথামতে বৃত্ৰাসুৰে ইন্দ্ৰৰ লগত বন্ধুত্ব স্থাপন কৰিছিল। মহাসুৰ বিত্ৰই সময়ত প্ৰতিজ্ঞাৰ মৰ্যাদা অতিক্ৰম কৰাৰ কাৰণে ইন্দ্ৰৰ হাতত মৃত্যুবৰণ কৰিছিল। তেতিয়া ইন্দ্ৰ পুনৰ ব্ৰহ্মহত্যা পাপত লিপ্ত হৈছিল। সেই মহাপাপৰ বাবে ইন্দ্ৰৰ শৰীৰৰ বল বিক্ষিণ্ণ হৈ গৈছিল। সেই বল ইন্দ্ৰ দেহৰ পৰা ভ্ৰষ্ট হৈ বলৰ অধিদেৱতা বায়ুত প্ৰৱেশ কৰিছিল। আকৌ ইন্দ্ৰই যেতিয়া গৌতম মুনিৰ ৰূপ ধৰি অহল্যাক দৰ্শন কৰিছিল, তেতিয়া গৌতম মুনিৰ অভিশাপত ইন্দ্ৰ ৰূপহীন হৈছিল আৰু শশীপতি ইন্দ্ৰৰ মনোহৰ অংগ প্ৰত্যংগ আৰু ৰূপ লাৱণ্যই ইন্দ্ৰক ত্যাগ কৰি অশ্বিনী কুমাৰদ্বয়ত আশ্ৰয় গ্ৰহণ কৰিছিল। ইপিনে
ইন্দ্ৰক ধৰ্ম বল সৌন্দৰ্য সকলোৱে পৰিত্যাগ কৰা বুলি জানি দৈত্যগণে ইন্দ্ৰক জয় কৰিবৰ বাবে যত্ন কৰিছিল। সেই উদ্যোগ স্বৰূপে ইন্দ্ৰক জয় কৰিবলৈ দৈত্যগণে পৃথিৱীৰ মহাপ্ৰতাপী ৰজাসকলৰ লগত জন্মগ্ৰহণ কৰিছিল। কিছুদিন পিছত বসুমতীয়ে অৰ্থাৎ পৃথিৱীয়ে সেই দৈত্যসকলৰ দ্বাৰা পীড়িত হৈ মেৰু পৰ্বতত থকা দেৱসভালৈ গমন কৰিছিল। বসুমতীয়ে দেৱতাসকলক কৈছিল, হে দেৱগণ, আপোনালোকে যিবিলাক দৈত্য বধ কৰিছিল সেই দৈত্যসকলে এতিয়া মনুষ্য লোকৰ ৰজাসকলৰ গৃহত জন্ম লৈছে। সেই অসুৰৰ পৰিমাণ অসংখ্য, মই সেইসকলৰ ভাৰ বহন কৰি অতিশয় পীড়িত হৈছোঁ। মই অসুৰৰ ভাৰ বহন কৰিব নোৱাৰা হৈছোঁ, আপোনালোকে কিবা এটা ব্যৱস্থা কৰক। বসুমতীৰ কথা শুনি দেৱতাসকলে পৃথিৱীৰ প্ৰজাসকলৰ উপকাৰ সাধনৰ কাৰণে আৰু পৃথিৱীৰ মহাভাৰ হৰণ কৰিবৰ কাৰণে নিজ নিজ তেজভাগৰ দ্বাৰা পৃথিৱীত অৱতীৰ্ণ হৈছিল। তেতিয়া ধৰ্মই ইন্দ্ৰদেহজাত তেজ কুন্তীৰ গৰ্ভত নিক্ষেপ কৰি ধাৰ্মিক যুধিষ্ঠিৰূপে জন্মগ্ৰহণ কৰিছিল। দেৱশ্ৰেষ্ঠ ৰৱণদেৱে ইন্দ্ৰ সম্বন্ধীয় তেজ কুন্তীৰ গৰ্ভত নিক্ষেপ কৰি ভীমসেন ৰূপে জন্মগ্ৰহণ কৰিছিল। তাৰপাছত দেৱৰাজৰ অৰ্ধবলৰ দ্বাৰা ধনঞ্জয় অৰ্থাৎ অৰ্জুন ৰূপে জন্ম হয়। আকৌ ইন্দ্ৰৰ যি চেহেৰা ৰূপ লাৱণ্য অশ্বিনী কুমাৰদ্বয়ত আশ্ৰয় গ্ৰহণ কৰিছিল, সেই তেজৰ দ্বাৰা মাতৃৰ গৰ্ভত নকুল আৰু সহদেৱ ৰূপে যমজ হিচাপে জন্মগ্ৰহণ কৰিছিল। ইন্দ্ৰৰ তেজ পাঁচ ভাগত বিভক্ত হৈ পাঁচ পাণ্ডৱৰ জন্ম হৈছিল। তাৰপাছত ইন্দ্ৰৰ পত্নী শশীদেৱীয়ে নিজৰ তেজেৰে পাঞ্চাল দেশৰ ৰজা দ্ৰুপদৰ ঘৰত যজ্ঞশালাত যজ্ঞহনী অৰ্থাৎ দ্ৰৌপদী ৰূপে জন্মগ্ৰহণ কৰিছিল। শশীদেৱী একমাত্ৰ ইন্দ্ৰৰহে পত্নী, সেইকাৰণে ইন্দ্ৰই পাঁচ অংশে জন্মগ্ৰহণ কৰা পঞ্চপাণ্ডৱৰ পত্নী হ'বলৈ শশীদেৱীয়ে দ্ৰৌপদী ৰূপে পৃথিৱীত জন্মগ্ৰহণ কৰিছিল। দ্ৰৌপদীয়ে হৈছে ইন্দ্ৰৰ পত্নী শশী। ইন্দ্ৰই পাঁচ অংশে জন্ম লাভ কৰাৰ বাবেহে দ্ৰৌপদীয়ে পঞ্চপতিৰ পত্নী হৈছিল। এয়ে হ'ল দ্ৰৌপদী পঞ্চপতি লাভৰ কাহিনী। ইয়াৰ পিছত পিছৰ পদলৈ আহিছোঁ। কৃষ্ণ ইয়াৰ পিছৰ পদত কৈছে, কৰিলা বিপুল বিলাপ পৰিয়া মুষ্টি হৃদয়ত হানি ধৰি ধনঞ্জয় প্ৰবুধিলা তাংক শোকে গদ গদ বাণী ৰাম দুৰ্জন দিজৰ মাথা গোট কাটি যাবে আনিনে দুটুক অনুগুচাবে তাবে মহাহতি তুৰ দুষ্মহ পুত্ৰৰ শুক কৰিলা বিপুল বিলাপ পৰিয়া মুষ্টি হৃদয়ত হানি ধৰি ধনঞ্জয় প্ৰবুধিলা তাংক শোকে গদগদ বাণী দুৰ্জন দিজৰ মাথা গোট কাটি যাবে আনি নেদু টুক নুগুচাবে তাবে মহাহাতীটোৰ দুষ্মহ পুত্ৰৰ শোক। দ্ৰৌপদীয়ে যেতিয়া তেওঁ পাঁচ পুত্ৰৰ শিৰচ্ছেদ কৰিলে বুলি শুনিলে, তেতিয়া হাতৰ মুঠিৰে
নিজৰ বুকুত ঢকিয়াই ঢকিয়াই মাটিত বাগৰি বাগৰি প্ৰচণ্ড বিলাপ কৰিব ধৰিলে। তাকে দেখি ধনঞ্জয়ে সান্ত্বনা দি শোকত বিহ্বল মাতেৰে ক'লে, দুৰ্জন দিজৰ মাথা গোট কাটি যাবে আনি নিদুটোক নুগুচাবে তাবে মহাহতিটোৰ দুষ্মহ পুত্ৰৰ শোক। দুৰ্জন দিজ অৰ্থাৎ দুৰ্জন অচ্যুতমাৰ মূৰ কাটি আনি যেতিয়ালৈকে তোমাৰ ওচৰত দি তোমাৰ পুত্ৰৰ শোক নুগুচাওঁ, এইবুলি কৈ পিছৰ পদত কৈছে, অই এহি বুলি ক্ৰোধে কৃষ্ণ ধনঞ্জয় একে ৰথে গৈলা খেদি পলাই প্ৰাণ ৰাখি ৰথে অথমা তা সম্বা কলা গ নে দি সংকটত বাজি যাইবা কন পাৰি প্ৰহাৰিলা ব্ৰহ্মহৰ দখুদি খজুৰি জ্বলি লহয় গণি যেন মহাপ্ৰলয়ৰ। এহি বুলি ক্ৰোধে কৃষ্ণ ধনঞ্জয় একে ৰথে গৈলা খেদি পলাই প্ৰাণ ৰাখি ৰথে অশ্বত্থমা তাসম্বাক লগ নিদি সংকটত বাজি যাইবাক নপাৰি প্ৰহাৰিলা ব্ৰহ্ম হৰ দখু দিশ জুৰি জ্বলিল অগ্নি যেন মহা প্ৰলয়ৰ। এইবুলি মহাক্ৰোধ কৰি কৃষ্ণ আৰু অৰ্জুন একেখন ৰথত উঠি অশ্বত্থমাক খেদি গ'ল। অশ্বত্থমায়ো তেওঁলোকক লগ নিদি প্ৰাণপণে ৰথ দৌৰালে, কিন্তু কৃষ্ণজনৰ হাতৰ পৰা হাৰিব নোৱাৰিব যেন দেখি সংকটত পৰি কৃষ্ণ আৰু অৰ্জুনৰ প্ৰতি ব্ৰহ্মহৰ অৰ্থাৎ ব্ৰহ্মাস্ত্ৰ প্ৰয়োগ কৰিলে। সেই ব্ৰহ্মাস্ত্ৰই দখু দিশে জুৰি অগ্নিৰূপ ধৰি মহাপ্ৰলয় যেন পৰিৱেশ সৃষ্টি কৰিলে। অ দেখি ধনঞ্জয় হুয়া মহাভয় হকিক বুলিলা বাণী হে কৃষ্ণ কৃষ্ণ প্ৰভু ভগৱন্ত কিবা বনিয়া হৈ ৰাম সংকট সময়ে বাৰে বাৰে ৰাখা ভকতৰ ভয় হাৰি তোমাৰ চৰণ বিনে নাহি গতি সম্প্ৰতি মূৰ মূৰাৰী। দেখি ধনঞ্জয় হুয়া মহাভয় হকিক বুলিলা বাণী হে কৃষ্ণ কৃষ্ণ প্ৰভু ভগৱন্ত কিবা বহ্নি আকৈ চানি সংকট সময়ে বাৰে বাৰে ৰাখা ভকতৰ ভয় হাৰি তোমাৰ চৰণ বিনে নাহি গতি সম্প্ৰতি মূৰ মূৰাৰী। সেই দৃশ্য দেখি ধনঞ্জয়ে মহা ভয় পাই সখী কৃষ্ণক ক'লে, হে কৃষ্ণ প্ৰভু ভগৱন্ত এয়া কিহৰ অগ্নিয়ে চাৰিওফালে চানি খেদি আহিছে? হে সখী, তুমি ভকতৰ ভয়হাৰী অৰ্থাৎ তুমি ভকতৰ ভয় হৰণ কৰোঁতা, তুমি আমাক বহুত সংকটত উদ্ধাৰ কৰিছা, আজি এই সংকটত তোমাৰ চৰণ বিনে মোৰ গতি নাই হে মুৰাৰী। এইবুলি কৈ অৰ্জুনে আকৌ কৈছে, অ হেন বা বুলি বাহ অ আমিও মানুহ
কৃষক কৰা গোচৰ অজানিলো তুমি সি পৰম পুৰুষ জগতৰে মহেশ্বৰ নিজ ব্ৰহ্মৰূপে ভৈলা বেকত মনত কৰি যুগুতি মহাসুখে এক শৰণ ভকতি লৌক ভজি মুকুতি হেন বা বুলিবা আমিও মানুহ কৃষক কৰা গোচৰ জানিলো তুমি সি পৰম পুৰুষ জগতৰে মহেশ্বৰ নিজ ব্ৰহ্মৰূপে ভৈলাহা বেকত মনত কৰি যুগুতি মহাসুখে এক শৰণ ভকতি লৌক ভজি মুকুতি হে কৃষ্ণ মই তোমাক শৰণ লৈ তোমাৰ বিনে গতি নাই বুলি কোৱাত তুমি ক'ব পাৰা ময়ো মানুহে কি কাৰণে তুমি মোক গোচৰ কৰা বা প্ৰাৰ্থনা কৰিছা তেতিয়া মই তোমাক ক'ম মই জানিলোঁ তুমি পৰম পুৰুষ ভগৱন্ত তুমি জগতৰ মহা ঈশ্বৰ তুমি মনত কিবা উদ্দেশ্য লৈ তোমাৰ ব্ৰহ্মৰূপ লৈ মানৱৰূপে অৱতাৰ গ্ৰহণ কৰিছা যাতে মহাসুখে একশৰণ হৈ তোমাক ভকতি কৰি তোমাৰ ভক্তগণে মুক্তি লাভ কৰিব পাৰে হেনয় ভকত বান্ধৱ মাধৱ তোমাৰ তেজিয়াহে অসূয়া অন্ধমতি কোননো সম্প্ৰতি ভজিবে কয়ান দেৱ অজানিয়া চৰণে পহিলো শৰণে তোমাৰ মই কি কৰ অয়াকাশ কচানি অয়াকৈ কিবা বহনি কহিও মুত হেনয় ভকত বান্ধৱ মাধৱ তোমাৰ তেজীয়া সেৱ শুয়া অন্ধমতি কোননো সম্প্ৰতি ভজিবে কৱান দেৱ জানিয়া চৰণে পখিলো হৰণে তোমাৰ মই কিংকৰ আকাশক চানি আখৈ কিবা বহনি কহিও মুত তৰ সেইহেন ভকতৰ তুমি পৰম বান্ধৱ মই জানো আৰু সেইহেন ভকতে তোমাৰ সেৱা ত্যাগ কৰি অন্ধমতি হৈ অন্য কোন দেৱতাক নুভজিব মই সকলোবিলাক জানিছোঁ সেয়ে মই তোমাৰ দাস হৈ তোমাৰ চৰণত শৰণে পঢ়িছোঁ অৰ্থাৎ শৰণ লৈছোঁ আকাশ চানি অহা সেইকুৰা কিহৰ জুই মোক সোনকালে কোৱা কৃষ্ণ পৰম শ্ৰদ্ধাৰ বা বান্ধৱসমস্ত আজিলৈ পাঠ আৰু আলোচনা ইমানতে সামৰিছোঁ আপোনাৰ সমস্তকে কৃপাময়ে ভালে ৰাখক কৃপা কৰক তাৰেই প্ৰাৰ্থনা কৃষ্ণ অ বা হৰি অ বা ৰাম কৃষ্ণ